কমল ভূত দিবলৈ নাযাও নেকি আরে ভূত দিবলৈ কিয় নাযাম এই কামখিনি হলে মই ভূত দিবলৈ যাম পিছে এবাৰ ভূতটো কাক দিম বুলি ভাবিছ কাক দিম মানে এই নিজে স্বাবলম্বী হম বুলি এই বাগানখনৰ কাম আৰম্ভ কৰিলোঁ আৰু কংগ্ৰেছ চৰকাৰে দিয়া লোনৰ সহযোগত এই বাগানখন পাতি মই স্বাৱলম্বী হ'ব পাৰিছোঁ গতিকে মোৰ প্ৰথম ভোটটো মই কংগ্ৰেছ চৰকাৰকে দিম তুমি ঠিকেই কৈছা কমল দা কংগ্ৰেছ চৰকাৰে দিয়া চাইকেলখনৰ সহায়ত মই সেই 5 মাইল দূৰত থকা কলেজখনলৈ অহা যোৱা কৰি পঢ়া শুনা কৰিব পাৰিছোঁ গতিকে মোৰ প্ৰথম ভোটটো মই কংগ্ৰেছ চৰকাৰকেই দিম